নমস্কার, মই লিপিকা নাথ, উদ্যান শস্য বিশেষজ্ঞ, বৰপেটা কৃষি বিজ্ঞান কেন্দ্র। আজি মই আপোনালোকৰ ওচৰলৈ এটি ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টিত মুখ্যতঃ লিচু গছত কেনেদৰে এয়াৰ লেয়াৰিং বা বায়ক কলম কৰা হয় সেই পদ্ধতিটোকে দেখুৱাব বিচাৰিছোঁ। লিচু এবিধ অতি সুস্বাদু ফল, লগতে ই তৃপ্তিদায়ক আৰু পুষ্টিকাৰকো। লিচুত যথেষ্ট পৰিমাণে শৰ্কৰাজাতীয় পদাৰ্থ থাকে আৰু কম পৰিমাণে খনিজ লৱণ যেনে কেলছিয়াম, পটেছিয়াম আদি থাকে। লিচুত ভিটামিন চি, ভিটামিন বি আৰু ভিটামিন এ পোৱা যায়। এয়াৰ লেয়াৰিং বা জপা কলম কৰিবলৈ হ'লে আমি লিচু গছ এজোপা নিৰ্বাচন কৰি ল'ব লাগিব। নিৰ্বাচন কৰি লোৱা লিচু গছজোপা সুস্থ সবল হ'ব লাগিব, যাতে তাত কোনো ধৰণৰ বেমাৰ আজাৰ বা পোক পতংগৰ আক্ৰমণ নাথাকে। গছজোপাৰ পৰা এটা সুস্থ সবল এবছৰীয়া ডাল নিৰ্বাচন কৰি ল'ব লাগে। ডালটো 2.5ৰ পৰা 4 চেণ্টিমিটাৰ ব্যাসাৰ্ধৰ হ'ব লাগে। বায়ক কলম প্ৰণালীৰ বাবে কিছুমান সঁজুলিৰ প্ৰয়োজন হ'ব। এখন চোকা কটাৰী, মাটি, গোবৰ বা কেঁচুসাৰ, হৰমন পাউডাৰ, স্বচ্ছ পলিথিনৰ টুকুৰা, ৰছী আৰু পানী। এতিয়া সমপৰিমাণৰ মাটি, সমপৰিমাণৰ গোবৰ বা কেঁচুসাৰ আৰু পানীৰে এটা মণ্ড তৈয়াৰ কৰি লোৱা হয়। নিৰ্বাচন কৰি লোৱা ডালটোৰ প্ৰায় 1-2 চেণ্টিমিটাৰ দীঘল অংশৰ চাৰিওফালৰ বাকলিখিনি এৰুৱাই ল'ব লাগে। বাকলি এৰুৱা অংশটো শিপা ওলাবৰ বাবে হৰমন লগাই দিব লাগে। তৈয়াৰ কৰি লোৱা মণ্ডটো ডালৰ বাকলি এৰুৱা অংশটো ঢাক খোৱাকৈ চাৰিওফালে টোপোলাকৃতিত লিপি দিব লাগে। বায়ক কলম সাধাৰণতে এপ্ৰিল মাহৰ পৰা জুন মাহলৈ কৰিব লাগে, কিন্তু অসমৰ ক্ষেত্ৰত যিহেতু বৰষুণ প্ৰায় আগষ্ট মাহলৈকে হোৱা দেখা যায়, সেয়ে কলম দিয়া কাৰ্যটো আগষ্ট মাহলৈ কৰিব পাৰি। পাতল স্বচ্ছ পলিথিনৰ টুকুৰাৰে মেৰিয়াই দুয়োটা মূৰত ৰছীৰে বান্ধি দিব লাগে। টানকৈ বান্ধিব লাগে যাতে ভিতৰত পানী আৰু বায়ু সোমাব নোৱাৰে। এনেদৰে ডাল ধৰাৰ 1-1.5 মাহৰ ভিতৰত ডালৰ কটা অংশটোৰ পৰা শিপা ওলায়। যেতিয়া 2 এডাল বগা শিপা স্বচ্ছ পলিথিনৰ মাজেৰে দেখা যাব, ঠিক তেতিয়াই কলম ধৰা ডালটো মাতৃগছৰ পৰা কাটি আনিব লাগে। তাৰপিছত সাৱধানেৰে বান্ধ দুটা খুলি দি পলিথিনখন এৰুৱাই ডালত থকা মাটিৰ ওপৰত আকৌ এটা কোমল মাটিৰ প্ৰলেপ দি পলিবেগত অথবা পুলিবাৰীত কিছুদিন ৰাখিব লাগে। পলিবেগত অথবা পুলিবাৰীত ৰখাৰ বাহিৰেও কোমল মাটিৰ প্ৰলেপ দি ছাঁ পৰা ঠাইত বা ছাঁগৃহত ৰাখিব পাৰি।